মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাইপূৰ্ণব অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্যৰ মুখামুখি ফেচবুক আৰু ইউটিউবত লাইভ ষ্ট্ৰিমিং চলি আছে আপোনালোকে পোনপটীয়াকৈ মন্ত্ৰীগৰাকীৰ ইণ্টাৰভিউ চাব পাৰে ইণ্টাৰভিউ আৰম্ভণিতে প্ৰথম খণ্ড দ্বিতীয় খণ্ডত তেওঁ কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যি মন্তব্যই দৃষ্টি আকৰ্ষণ কৰিছে বা স্বাভাৱিকতে শিৰোনাম দখল কৰিব আমি এই বেকগ্ৰাউণ্ডাৰখন বনাইছো বেকগ্ৰাউণ্ড বিজিখন বনাইছো প্ৰথমটো মন্তব্য তেওঁ কৈছে বাংলাদেশী মূলৰ মুছলমানসকল সাম্প্ৰদায়িক কমিউনেল পূৰ্ববংগীয় মুছলমানসকল কমিউনেল ইয়াৰ কাৰণ তেওঁ দৰ্শাইছে তেওঁলোকে কংগ্ৰেছক ভোট দিছে এন মাছ এক্স এতিয়াকৈ দলে বলে তেওঁলোকক কংগ্ৰেছ তেওঁলোকে কংগ্ৰেছক ভোট দিছে উদাহৰণ দিছে ধুবুৰী সমষ্টিৰ ধুবুৰী সমষ্টিৰ সাতাইছ লাখ ভোটাৰ বাইশ লাখে মতদান সাব্যস্ত কৰিছিল ৰকিবুল হুছেইনক সেই বাংলাদেশী মূলৰ সাম্প্ৰদায়িক লোকসকলে লোকসকলে ৰকিবুল হুছেইনক দহ লাখৰ ব্যৱধানত জয়ী কৰাই আনিছে ধুবুৰীৰ পৰা আৰু তেওঁ ক'ব বিচাৰিছে তেওঁলোকৰ যিজন প্ৰাৰ্থী মন্ত্ৰীগৰাকীয়ে কৈছে বিজেপি আৰু অগপৰ যিজন প্ৰাৰ্থী জাবেদ ইছলাম তেওঁক ধুবুৰীৰ খিলঞ্জীয়া মুছলমানসকলে ভোট দিছে এতিয়া আজমলে ভোট পালে চাৰি লাখ অৰ্থাৎ ধুবুৰীৰ যিসকল বাংলাদেশী মুছলমান তেওঁলোকে আজমলক প্ৰত্যাখ্যান কৰি এইবাৰ ৰকিবুল হুছেইনক ভোট দিলে আৰু ৰেকৰ্ড মাৰ্জিনক ৰকিবুল হুছেইনক দিল্লীলৈ পঠালে আৰু সেই পৰিঘটনাটোক কেবিনেট মন্ত্ৰীগৰাকীয়ে কমিউনেল আখ্যা দিছে সাম্প্ৰদায়িক আখ্যা দিছে অসমৰ জনসংখ্যাৰ চল্লিছ শতাংশ মুছলমান অসমৰ জনসংখ্যাৰ চল্লিছ শতাংশ মুছলমান ইয়াৰে বুজন সংখ্যক মুছলমান আমি অসমীয়া মুছলমান অসমীয়া মুছলমান বা খিলঞ্জীয়া মুছলমান আৰু বুজন সংখ্যক মুছলমান পূৰ্ব বংগীয় মূলৰ মুছলমান তেওঁক সোধা হৈছিলে আমাৰ সম্পাদক পৰাঙে তেওঁক সুধিছিলে বিগত সময়ত মুছলমানৰ ভোট নালাগে বুলি যি এক মন্তব্য বিজেপিৰ শীৰ্ষ নেতৃত্ব অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছিলে ইয়াৰ প্ৰতিক্ৰিয়া এইবাৰ ধুবুৰীত দেখা পোৱা গ'ল নেকি ইয়াৰ প্ৰত্যুত্তৰ প্ৰত্যুত্তৰ মন্ত্ৰীগৰাকীয়ে দিছিলে ইয়াৰ প্ৰত্যুত্তৰ দি তেওঁ কৈছিলে বিগত সময়ত তেনেধৰণৰ মন্তব্য দিয়া হৈছিল সঁচা কিন্তু পূৰ্ববংগীয় মুছলমানসকল যিহেতু ভাৰতীয় মুছলমান তেওঁলোকৰ ওচৰলৈ বিজেপিয়ে ভোট খুজিবলৈ যোৱাটোত কোনো অপৰাধ নহয় বা ভোট খুজিবলৈ যোৱাটোত অন্য ধৰণে বিশ্লেষণ কৰাৰ অৱকাশ নাই এই ধৰণৰ মন্তব্য তেওঁৰ আছিল যদিও বা বিগত সময়ত মুখ্যমন্ত্ৰী বা কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বৰুৱাই যদি মন্তব্য কৰিছিলে আমাক মুছলমানৰ ভোট নালাগে কিন্তু এইবাৰ যিহেতু তেওঁলোক ভাৰতীয় নাগৰিক তেওঁলোকৰ পৰা ভোট বিচাৰি বিজেপি যোৱাটো কোনো এক অপৰাধ হ'ব নোৱাৰে এনেধৰণৰ মন্তব্য কৰিলে পুনৰ কৈছোঁ তেওঁ স্পষ্টকৈ কৈছে বাংলাদেশী মূলৰ মুছলমান সাম্প্ৰদায়িক জয়ন্ত মল্ল বৰুৱা উদাহৰণ ধুবুৰীৰ তেওঁলোকে এন ব্লক কংগ্ৰেছক ভোট দিছে আৰু বি আজি মুখ্যমন্ত্ৰীৰ যিখন সংবাদমেল সংবাদমেলত তেওঁ নগাঁৱৰ সমষ্টিটোৰ কথা উল্লেখ কৰিছে নগাঁও সমষ্টিটোতো যিসকল পূৰ্বীয় বংগৰ মূলীয় মুছলমান তেওঁলোকে কংগ্ৰেছক ভোট দিলে অৰ্থাৎ এশ শতাংশই পূৰ্ববংগীয় মুছলমান বা মুছলমানসকলে এ আই ইউ ডি এফ ত্যাগ কৰি কংগ্ৰেছত যোগ দিছেহি বা কংগ্ৰেছৰ প্ৰতি আকৰ্ষিত হৈ কংগ্ৰেছক ভোটদান কৰিছে আৰু এই যুক্তিতে অসমৰ মুখ্যমন্ত্ৰী বা জয়ন্ত মল্ল বৰুৱাই পূৰ্ববংগীয় মুছলমানসকলক সাম্প্ৰদায়িক বুলি কৈছে অসমৰ ৰাজনীতিত প্ৰিয়দৰ্শক পূৰ্ববংগীয় মুছলমানসকলৰ বিষয়টো বা বাংলাদেশী প্ৰৱজনৰ বিষয়টো বা বাংলাদেশীৰ আগ্ৰাসন অসমত আগ্ৰাসনৰ বিষয়টো পুৰণা এই বিষয়টো লৈয়ে অসমত অসম আন্দোলন হৈছিলে ঊনৈছশ ঊনাশী চনৰ পৰা ঊনৈছশ পঁচাশী চনলৈ অসম চুক্তি হৈছিলে অসম চুক্তিত দফা সন্নিৱিষ্ট কৰা হৈছিল যিবোৰ দফা ৰূপায়ণৰ যোগেদি বাংলাদেশী অবৈধভাৱে অসমত প্ৰৱেশ কৰা বাংলাদেশীৰ বিতৰণৰ কথা আছিলে বাংলাদেশলৈ নিজ দেশলৈ প্ৰেৰণ কৰাৰ কথা আছিলে চিনাক্তকৰণৰ কথা আছিলে ইত্যাদি ইত্যাদি আৰু অসমৰ খিলঞ্জীয়া সকলক আহ সাংবিধানিক সুৰক্ষা কবচ প্ৰদান কৰাৰ কথা আছিলে কিন্তু সেইবোৰ যোৱা যি দহ বছৰৰ বিজেপি চৰকাৰ বিজেপি চৰকাৰৰ দিনত সেইবোৰ কাম নহ'ল অসমীয়া শিলঞ্জীয়া অসমীয়াই সুৰক্ষা কবচ নাপালে বা এই চৰকাৰখনে বা আন কংগ্ৰেছৰ পোন্ধৰ বছৰীয়া চৰকাৰখনে অসমৰ কংগ্ৰেছৰ পোন্ধৰ বছৰীয়া চৰকাৰখনে বা এই যি ছয় সাত বছৰীয়া বিজেপিৰ চৰকাৰখনে এজনো বাংলাদেশীক আক্ষৰিক অৰ্থত অসমৰ পৰা বিতৰণ কৰিব নোৱাৰিলে আৰু বাংলাদেশীৰ যি ইতিহাস আমি বিগত সময়তো উল্লেখ কৰিছিলোঁ বাংলাদেশী প্ৰৱজনৰ বা পূৰ্ববংগীয় মুছলমানৰ অসমলৈ অহাৰ ইতিহাস আজিৰ পৰা প্ৰায় এশ বিছ বছৰ পুৰণি কিন্তু অসম চুক্তিৰ যোগেদি ঊনৈছশ এসত্তৰ চনৰ যিসকল ঊনৈছশ এসত্তৰ চনক ভিত্তিবৰ্ষ হিচাপে গ্ৰহণ কৰি আমি ঊনৈছশ এসত্তৰ চনৰ পূৰ্বে অহা পূৰ্ববংগীয় মুছলমানসকলক বা ইষ্ট পাকিস্তানী মুছলমানসকলক গ্ৰহণ কৰিলোঁ উচ্চতম ন্যায়ালয়ত কেছ চলি আছে কিন্তু অসম চুক্তি ৰূপায়ণ কৰি ছয় অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ কৰি অসম খিলঞ্জীয়াসকলক সুৰক্ষা কব দিয়াৰ যি প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতি অসম চুক্তিৰ সেই প্ৰতিশ্ৰুতি বা সেই প্ৰতিশ্ৰুতিৰ প্ৰতি যি দায়বদ্ধতা দায়বদ্ধতা বৰ্তমানৰ বিজেপি চৰকাৰখনেও কৰা পৰিলক্ষিত নহ'ল বিগত সময়ত কংগ্ৰেছ চৰকাৰখনেও কৰা পৰিলক্ষিত নহ'ল বুলি সচেতন মহল বা বিদ্যুৎ মহলে ক'ব বিচাৰে জয়ন্ত মল্ল বৰুৱাৰ আনটো মন্তব্য জয়ন্ত মল্ল বৰুৱাৰ আনটো মন্তব্য এটাটো আমি দেখুৱালোৱে আনটো মন্তব্য হৈছে ত গৌৰৱ গগৈ নীলা তেজৰ গৰাকী অৰ্থাৎ ব্লু ব্লাডৰ তেওঁ চাগৈ কথা ক'ব গৈ বিচাৰিছে আৰু তেওঁ লগতে কৈছে নীলা তেজৰ প্ৰতি অসমবাসী আকৰ্ষিত হৈছে নীলা তেজ স্বাভাৱিকতে তেওঁ ব্লু ব্লাডৰ চাগৈ কথা কৈছে আৰু চাগৈ তেওঁ ক'ব বিচাৰিছে তৰুণ গগৈ পুত্ৰ হোৱাৰ কাৰণে গৌৰৱ গগৈ আজি এই ধৰণে জয়ী হৈছে ইত্যাদি ইত্যাদি গৌৰৱ গগৈ যোৰহাট সমষ্টিৰ প্ৰাৰ্থী আছিলে বিজয়ী হৈছে পৰাজিত কৰিছে তপন গগৈক আৰু আমাৰ সম্পাদক পৰাগমণি আদিত্য ডাঙৰীয়াই প্ৰশ্ন উত্থাপন কৰিছিলে কিয় যোৰহাট সমষ্টিটোক প্ৰেষ্টি শিশু হিচাপে গঢ়ি তোলা হ'ল মুখ্যমন্ত্ৰীয়ে কিয় অথবাৰ যোৰহাটত ৰেলী কৰি বা জনসভা কৰাৰ পিছতো যোৰহাট সমষ্টিৰ ৰাইজে বিজেপিক বিজেপিক পচন্দ নকৰিলে ইয়াৰ উত্তৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কিছু সময়ৰ আগতে প্ৰেছ কনফাৰেন্সৰ যোগেদি তাৰ উত্তৰ দিছিলে তেওঁ কৈছিলে যোৰহাট সমষ্টি বাকী চাগৈ ক্ষোভিত হৈ আছে বিজেপিৰ প্ৰতি কি কাৰণত ক্ষোভিত হৈ আছে ইয়ে ইয়াৰ শেষ সেয়া উলিয়াব লাগিব আৰু তাৰ যি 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 চলিউচন সেই চলিউচন বিচাৰিব লাগিব সমাধান সূত্ৰ বিচাৰিব লাগিব লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যোৰহাটৰ আশে পাশে থকা গোটেইকেইটা সমষ্টিত বিজেপিয়ে বিপুল ভোটত জয়ী হৈছে কিন্তু যোৰহাটত গৌৰৱ গগৈক পচন্দ কৰাৰ চাগে কিবা বিশেষ কাৰণ থাকিব আৰু যোৰহাট সমষ্টিত আমি দেখিছিলোঁ বিজেপিয়ে সম্পূৰ্ণ তন্ত্ৰ সম্পূৰ্ণ বাহুবল ব্যৱহাৰ কৰিছিল বা প্ৰয়োগ কৰিছিল যোৰহাট সমষ্টিত গৌৰৱ গগৈ পৰাজিত কৰিবলৈ মুখ্যমন্ত্ৰী গৈছিলে প্ৰধানমন্ত্ৰী গৈছিলে দুগৰাকী মন্ত্ৰীক দায়িত্ব দিয়া হৈছিলে আজিৰ যি আমাৰ সম্পাদকৰ সৈতে জয়ন্ত মল্ল বৰুৱাৰ ইণ্টাৰভিউ তেওঁ কিন্তু কৈছে তেওঁ সেইধৰণে উজনি অসমত প্ৰচাৰৰ কাৰণে যোৱা নাছিলে ইত্যাদি ইত্যাদি যি কি নহওক গোটেই যি বিজেপিৰ তন্ত্ৰ বা গোটেই চৰকাৰখন সোমাই পৰিছিল যোৰহাটত বিজেপি চৰকাৰখন সোমাই পৰিছিল যোৰহাটত গৌৰৱ গগৈ পৰাভূত কৰিবলৈ কিন্তু গৌৰৱ গগৈ পৰা পৰাজিত নহ'ল বৰঞ্চ যিটো যোৰহাট সমষ্টিৰ পৰা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দুহেজাৰ ছাব্বিছ চনৰ বিধানসভা ইলেকশ্যন খেলিম বুলি কৈছিল যোৰহাট সমষ্টি অৰ্থাৎ যোৰহাট সদৰ বিধানসভা সমষ্টিটোৰ পৰা আজি তেওঁ ইংগিত দিলে যোৰহাট সদৰ বিধানসভা সমষ্টিটোৰ পৰা তেওঁ নিৰ্বাচন নেখেলে তেওঁ ক'লে যোৰহাট সদৰলৈ গৈ যোৰহাট চহৰলৈ গৈ তেওঁ দুখনকৈ ৰেলী কৰিছিল দুখনকৈ জনসভা কৰিছিল তৎসত্তেও কিন্তু সেই সমষ্টিটোত কংগ্ৰেছে বাৰ হাজাৰ নে পোন্ধৰ হাজাৰ ভোটত লীট ললে ইয়াৰ বিপৰীতে তেওঁৰ যিটো সমষ্টি যিটো সমষ্টিটোৰ পৰা তেওঁ বিধায়ক হৈ আহিছে সেই সমষ্টিটোত এবাৰো নোযোৱাকৈ কংগ্ৰেছে বিজেপিয়ে ষাঠি হাজাৰ লীড পালে গতিকে তেনেস্থলত তেওঁ যদিহে যোৰহাটত নিৰ্বাচন খেলিবলৈ যায় তেওঁ যোৰহাটত বেছি সময় দিব লাগিব দলে চাগৈ সেয়া গ্ৰহণ নকৰিব গতিকে তেওঁ যোৰহাটত নেখেলাৰে ইংগিত প্ৰদান কৰিলে সেয়া মুখ্যমন্ত্ৰীৰ কথা কিন্তু আমি যদি গৌৰৱ পুনৰ জয়ন্ত মল্ল বৰুৱাৰ প্ৰসংগটোলৈ আহোঁ বাংলাদেশী মূলৰ লোক সাম্প্ৰদায়িক বুলি তেওঁ এটা মন্তব্য কৰিলে মোৰ দৃষ্টিত আৰু বহুকেইটা মন্তব্য কৰিছে সেই মন্তব্যসমূহৰ ক্লিপ আমি কাটি আমাৰ ফেচবুক বা ইউটিউবত আমি আপলোড কৰিম আপোনালোকে সেই মন্তব্যবোৰ চাব পাৰিব গুৰুত্বপূৰ্ণ মন্তব্য অসমৰ এজন গুৰুত্বপূৰ্ণ কেবিনেট মন্ত্ৰীয়ে এনেধৰণৰ গুৰুত্বপূৰ্ণ মন্তব্যবোৰ কৰা পৰিলক্ষিত হৈছে তাৰপিছত আন এটা মন্তব্য আমি তেওঁ কৰা পৰিলক্ষিত কৰিলোঁ সেইটো মন্তব্য হৈছে উত্তৰ পূৰ্বাঞ্চলৰ আনকেইখন ৰাজ্যত বিজেপি পৰাজিত হোৱাৰ কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ আনকেইখন ৰাজ্যত বিজেপি পৰাজিতৰ কাৰণ হোৱাৰ কাৰণ তেওঁ ধৰ্মীয় বুলি ক'লে এতিয়াও যিটো যিটো ইণ্টাৰভিউ ইণ্টাৰভিউটোৰ পোনপটীয়া সম্প্ৰচাৰ হৈ আছে ইণ্টাৰভিউ অন্ত পৰা নাই পৰাগমণি আদিত্যৰ সৈতে ইণ্টাৰভিউ চলি আছে আমাৰ দৰ্শকসকলে পোনপটীয়াকৈ সেই ইণ্টাৰভিউটো ফেচবুকত চলি আছে টিভিত দি আছে দেখুৱাই থকা হৈছে বা ইউটিউবতো চাব পাৰে তৃতীয়টো মন্তব্য যিটো মন্তব্য দৃষ্টিগোচৰ কৰিলে সেই মন্তব্যটো হৈছে উত্তৰ পূৰ্বাঞ্চলৰ আনকেইখন ৰাজ্যত নাগালেণ্ডত কংগ্ৰেছ জয়ী হ'ল মণিপুৰৰ দুখন আসনত কংগ্ৰেছ জয়ী হ'ল মেঘালয়ৰ এখন আসনত কংগ্ৰেছ জয়ী হ'ল আঘাধা চাংমা পৰাজিত হ'ল সেইকেইখন আসনত ধৰ্মীয় ৰাজনীতিৰ কাৰণে বিজেপি পৰাভূত হ'ল ধৰ্মীয় ৰাজনীতি অৰ্থাৎ চাগৈ তেওঁ ক'ব বিচাৰিছে সেইসমূহ ৰাজ্য যিহেতু বিশেষকৈ আউটাৰ মণিপুৰ নাগালেণ্ড আৰু মেঘালয় খ্ৰীষ্টিয়ান ডমিনেটেড গতিকে তেওঁ মই যিটো বুজিছোঁ তেওঁৰ মন্তব্যৰ পৰা তেওঁ কৈছে মই যদি ক'ত কৰোঁ তেওঁ কৈছে ধৰ্মীয় গুৰুৱে যি ধৰণে পৰিচালিত কৰিলে বা যি ধৰণে নিৰ্দেশ দিলে ধৰ্মৰ ধৰ্ম ধৰ্ম ধৰ্মৰ গুৰুৱে বা ধৰ্মৰ ধৰ্মৰ আগস্থানত থকা লোকসকলে সেই ধৰণেই জনতাই ৰায়দান কৰিলে যেতিয়া ধৰ্ম সোমাই পৰে তেতিয়া ৰাজনীতি বা ৰাজনৈতিক ব্যক্তিসকলৰ কথা ৰাইজে নুশুনে এনেধৰণৰ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীয়েও দিছিলে এনেধৰণৰ মন্তব্য জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াও দিয়া পৰিলক্ষিত হ'ল অৰ্থাৎ বিজেপিয়ে অৱকাশ নাপালে সেইসমূহ স্থানত ৰাজনীতি কৰাৰ কাৰণ সেইসমূহ স্থানত ধৰ্মীয় ৰাজনীতি চলিল ধৰ্মগুৰুৱে যিধৰণে নিৰ্দেশ দিলে সেইধৰণেই শ্বিলং মেঘালয় বা নাগালেণ্ডত যি যি ক্ষমা কৰিব মেঘালয় মণিপুৰ আৰু নাগালেণ্ডত কংগ্ৰেছ জয়ী হ'ল গতিকে এই তিনিটা গুৰুত্বপূৰ্ণ মন্তব্যই সিদুনাম দখল কৰিলে প্ৰথমটো হৈছে বাংলাদেশী মূলৰ মুছলমান সাম্প্ৰদায়িক জয়ন্ত মল্ল বৰুৱা এই মন্তব্যৰ তেওঁ উদাহৰণ দিলে ধুবুৰী যি ধুবুৰীত ৰকিবুল হুছেইনক চৈধ্য লাখ ভোট প্ৰদান কৰিলে ধুবুৰীৰ ভোটাৰে আৰু তেওঁৰ মতে সেই ধুবুৰীত ৰকিবুল হুছেইনক ভোট দিয়া প্ৰতিজন ব্যক্তিয়েই বাংলাদেশী মূলৰ পূৰ্ববংগীয় মূলৰ আৰু খিলঞ্জীয়া মুছলমানসকলে জাভেদ ইছলামক ভোট দিছে তেওঁ পৃথক কৰি বিশ্লেষণ কৰিছে পূৰ্ববংগীয় মুছলমান আৰু অসমীয়া মুছলমানক তেওঁ দাবী কৰিছে বিজেপি অসমীয়া মুছলমানৰ লগত আছে কিন্তু সমান্তৰালকৈ তেওঁ কৈছে পূৰ্ববংগীয় মুছলমান সাম্প্ৰদায়িক কাৰণ তেওঁলোকে দলে বলে একচেটীয়া ভোট কংগ্ৰেছক দিছে যিহেতু তেওঁ এই মন্তব্য কৰিছে মন্তব্যৰ বিশ্লেষণ আগবঢ়াব বিচাৰিম সৰুকৈ বিশ্লেষণ সংক্ষেপত বিশ্লেষণ আগবঢ়াই এই যি আমাৰ পোনপটীয়া সম্প্ৰচাৰ বা পোনপটীয়া বিশ্লেষণ জয়ন্ত মল্ল বৰুৱাৰ ইণ্টাৰভিউৰ সেই বিশ্লেষণ সমাপ্ত সমাপ্ত কৰিম মুখ্যমন্ত্ৰীগৰাকীয়ে জোতা সমষ্টিৰ কথা কৈছিলে নগাঁও আৰু ধুবুৰী আৰু নগাঁও সমষ্টি আৰু ধুবুৰী সমষ্টি যেতিয়ালৈকে আছে অসমত কংগ্ৰেছ শূন্য নহয় বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে অৰ্থাৎ নগাঁৱৰ মুছলমানসকলেও একচেটীয়াকৈ এজন কংগ্ৰেছৰ হিন্দু প্ৰাৰ্থীক ভোট দিলে নগাঁৱত সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত যি জনগাঁথনি হ'ল সেই জনগাঁথনিত ওঠৰ লাখ ভোটৰ ভিতৰত এঘাৰ লাখ পাঁচ হাজাৰ পঞ্চাছ হাজাৰ মুছলমান আৰু ছয় লাখ পঞ্চাছ হাজাৰ হিন্দু আৰু এঘাৰ লাখ পঞ্চাছ হাজাৰে বা এশ শতাংশই মুখ্যমন্ত্ৰী বা হিমন্ত জয়ন্ত মল্ল বৰুৱাৰ মতে এশ শতাংশই কংগ্ৰেছক ভোট দিলে যাৰ ফলত প্ৰদ্যুৎ বৰদলৈ জয়ী হ'ল অৰ্থাৎ নগাঁৱৰ পূৰ্ববংগীয় মুছলমানে এজন হিন্দু কংগ্ৰেছৰ প্ৰাৰ্থীক ভোট দিলে ইয়াৰ বিপৰীতে যদি কৰিমগঞ্জলৈ যাওঁ আমি কৰিমগঞ্জত তেৰ লাখ ভোটাৰছ তাৰে সাতাৱন্ন শতাংশ মুছলমান আৰু জয়ন্ত মল্ল বৰুৱা বা মুখ্যমন্ত্ৰীৰ মতে এশ শতাংশই এন ব্লক বা এক চেতিয়াকৈ কংগ্ৰেছক ভোট দিছে যদি সাতাৱন্ন শতাংশৰ এশ শতাংশই সাতাৱন্ন শতাংশ মুছলমান কৰিমগঞ্জত এই সকলোৱে যদি এশ শতাংশই সাতাৱন্ন শতাংশৰ সকলোৱে যদি কংগ্ৰেছক ভোট দিলে হয় হাফিজ ৰছিদ আহমেদ চৌধুৰী জয়ী হ'ল হয় অৰ্থাৎ অতি কমেও সাত পাৰ্চেণ্টতকৈ অধিক অৰ্থাৎ আঠ পাৰ্চেণ্ট কৰিমগঞ্জৰ মুছলমানে কৃপানাথ মল্লক ভোট দিব লাগিব নহ'লে কৃপানাথ মল্ল জয়ী হ'ব হৈ আহিব নোৱাৰে আৰু কাৰণ যদি এশ শতাংশ হিন্দুও কৃপনাথ মল্লক ভোট দিয়ে আৰু এজনো মুছলমানে কৃপানাথ মল্লক ভোট নিদিয়ে তেতিয়াও কৰিমগঞ্জৰ পৰা কৃপনাথ মল্ল জয়ী হৈ আহিব নোৱাৰে যদিহে কৃপানাথ মল্লক মুছলমানে কৰিমগঞ্জৰ মুছলমানে ভোট নিদিয়ে অৰ্থাৎ কৰিমগঞ্জত মুছলমানে বিজেপিৰ হিন্দু প্ৰাৰ্থীক ভোট দিছে নগাঁৱত মুছলমানে কংগ্ৰেছৰ হিন্দু প্ৰাৰ্থীক ভোট দিছে আৰু ধুবুৰীত মুছলমানে কংগ্ৰেছৰ মুছলমান প্ৰাৰ্থীক ভোট দিছে ধুবুৰীত হিন্দু প্ৰাৰ্থীক ভোট দিয়াৰ অৱকাশ নাছিলে কাৰণ তিনিওজনেই প্ৰাৰ্থী মূল মূল তিনিওজনেই প্ৰাৰ্থী মুছলমান আছিলে গতিকে এনেধৰণৰ পাৰিসংখ্যাৰ দৃষ্টিৰে এনেদৰেও বিশ্লেষণ আগবঢ়াব পৰা যায় জয়ন্ত মল্ল বৰুৱাৰ ইণ্টাৰভিউ এতিয়াও চলি আছে আপোনালোকে চাব পাৰে দুটা তিনিটা কথা আমাৰ দৃষ্টিগোচৰ হ'ল যিকেইটাৰ বিশ্লেষণৰ প্ৰয়োজন আছিল বুলি ভাবি আমি আপোনালোকৰ সৈতে সংযুক্ত হ'লোঁ প্ৰথম অসমৰ বাংলাদেশী মূলৰ মুছলমান সাম্প্ৰদায়িক অৰ্থাৎ পূৰ্ববংগীয় মূলৰ মুছলমান সাম্প্ৰদায়িক দ্বিতীয়টো হৈছে গৌৰৱ গগৈ নীলা তেজৰ গৰাকী ব্লু ব্লাড অৰ্থাৎ তেওঁ তৰুণ গগৈৰ পুত্ৰ হোৱাৰ কাৰণে তৰুণ গগৈৰ তেওঁৰ পুত্ৰ হোৱাৰ কাৰণে গৌৰৱ গগৈ এই ধৰণে আগবাঢ়িলে বুলি চাগৈ ক'ব বিচাৰিছে নীলা তেজৰ যদি তৰ্জমা কৰা হয় ইংলিছত ব্লু ব্লাড হয় চাগৈ ফেমিলি হিষ্ট্ৰীৰ কথা ক'ব ক'ব বিচাৰিছে বা পৰিয়ালতান্ত্ৰিক ৰাজনীতিৰ কথা ক'ব বিচাৰিছে বিশদ বিশ্লেষণ আগ নবঢ়ালে আৰু উত্তৰ পূৰ্বাঞ্চলৰ আনকেইখন ৰাজ্যত আন দলবোৰে ধৰ্মীয় ৰাজনীতি কৰাৰ কাৰণে বিজেপি পৰাভূত হ'ল এই তিনিটা মন্তব্য জয়ন্ত মল্ল বৰুৱাই তিনিটা মন্তব্যৰ সন্দৰ্ভত আপোনালোকৰ প্ৰতিক্ৰিয়া কি আমাক জনাব আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কিন্তু এতিয়াও জয়ন্ত মল্ল বৰুৱাৰ ইণ্টাৰভিউ চলি আছে চাৰে দহ বজালৈকে চলি থাকিব চাবলৈ নাপাহৰিব তেওঁৰ ইণ্টাৰভিউটো বহুকেইটা গুৰুত্বপূৰ্ণ কথা কৈছে অসমৰ বৰ্তমানৰ সমসাময়িক ৰাজনীতিৰ ক্ষেত্ৰত বা নিৰ্বাচন সন্দৰ্ভত সেই ইণ্টাৰভিউ চাব নাপাৰিব ইণ্টাৰভিউত তেওঁ যি যি মন্তব্য কৰিছে সেই মন্তব্যবোৰৰ বিশ্লেষণো আগবঢ়াম নিৰ্বাচনৰ সকলো খা খবৰৰ কাৰণে বা নিৰ্বাচনৰ সকলো খা খবৰৰ কাৰণে আপোনালোকে নিউজ এইটিনটো চাই আছিলেই ধন্যবাদ কিন্তু নিৰ্বাচনৰ পিছৰ যি শপতগ্ৰহণ শপতগ্ৰহণৰ প্ৰতিটো মুহূৰ্তৰ বা বাতৰিৰ কাৰণে আপডেটৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ